অসমত ইনাৰ লাইন পাৰ্মিটৰ প্ৰথমে ব্যৱস্থা কৰক, তাৰ পিছতহে কেব আনক। কেন্দ্ৰীয় চৰকাৰক উদ্দেশ্যি এই আহ্বান অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ। অহা 3 তাৰিখে সন্ধিয়া হ'ব লগা সভাখনত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অংশগ্ৰহণ কৰিব আৰু সভাখনত অংশগ্ৰহণ কৰাৰ পিছত আমাৰ মূল যাৰ যিটো বিষয় নাগৰিকত্ব সংশোধনী বিধেয়ক অৰ্থাৎ কেবৰ সম্পৰ্কত আলোচনা হ'ব। 6th Schedule আৰু ইনাৰ লাইন পাৰ্মিট থকা ঠাইসমূহত কেবে কেব তাৰ পৰা বাহিৰত থাকিব, নাগৰিকত্ব সংশোধনী বিধেয়ক সেই অঞ্চলত প্ৰযোজ্য নহয়। গতিকে আমাৰ অসমত ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা নাই। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যোৱা 40 বছৰে কৈ আহিছোঁ যে অসমত ইনাৰ লাইন পাৰ্মিট প্ৰৱৰ্তন কৰিব লাগে। আমি 40 বছৰে কৈ থকা এই দিনসমূহৰ ভিতৰতে যদি অসমত ইনাৰ লাইন পাৰ্মিট প্ৰৱৰ্তন কৰা হ'লহেঁতেন, তেনেহ'লে উত্তৰ পূৰ্বাঞ্চলৰ আজি আন আন ৰাজ্যবিলাক যেনেধৰণে এই বিধেয়কখনৰ পৰা বাহিৰত আছে, অসমো থাকিলেহেঁতেন। সেইকাৰণে মই কৈছোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ যিহেতু আন আন ৰাজ্যবিলাকত ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা আছে, প্ৰথমতে ইনাৰ লাইন পাৰ্মিট অসমতো প্ৰৱৰ্তন কৰক, তাৰ পিছত আমি কেবৰ ওপৰত আলোচনা কৰিম।